আপোনাৰ নাৰিকল গছৰ সমস্যা হৈ আছে নেকি? আপোনাৰ নাৰিকল গছৰ নাৰিকল ফলবোৰ পৰি ভিতৰত শুকাই যায় নেকি? নাৰিকলৰ ভিতৰত পানী নাইকিয়া হৈ যায় নেকি? নাৰিকলৰ পাতবোৰ হালধীয়া হৈ যায় নেকি? বা নাৰিকল তলৰ ফালে ডাঙৰ ওপৰৰ ফালে সৰু হৈ হৈ গৈ থাকে আৰু ওখ হৈয়ে থাকে, কিন্তু নাৰিকল গছ নধৰে। গছত নাৰিকলে নাই আৰু যিকেইটা ধৰে অতি সোনকালে পৰি যায়, সৰু সৰু কলি হৈও পৰি যায়, নাৰিকলৰ ফুল পৰি যায়, পাতবোৰ কেঁকুৰে মেকুৰা হৈ যায়, ফুটা ফুটা হৈ যায়। তাৰ বাবে আমি কিছুমান বিশেষ পদ্ধতি অৱলম্বন কৰিব লাগিব, নহ'লে আপোনাৰ নাৰিকল গছজোপা আপুনি বচাব নোৱাৰে। নাৰিকলৰ এইটো এটা বেমাৰ নহয়। নাৰিকল গছজোপা যে আপুনি ইমান বছৰ ধৰি লগাইছে, আপুনি যে একো সাৰ চাৰ দিয়া নাই, গছডালে যে আপোনাক ফল দি আছে আৰু কিমান দিব। মেইন কাৰণটো হৈছে আপোনাৰ মাটিত সাৰ নাইকিয়া হৈ গৈছে। গছে যিখিনি সাৰ টানিব লাগে, মাটিৰ জৈৱিক পদাৰ্থ যিখিনি টানিব লাগে, আমি কেমিকেলৰ কথাটো কোৱা নাই, যিখিনি জৈৱিক পদাৰ্থ টানিব লাগে সেইখিনি পদাৰ্থ মাটিত বৰ্তমান নাইকিয়া হৈ গৈছে। গতিকে আমি নাৰিকল গছত বছৰি দুবাৰকৈ সাৰ দিব লাগিব। এতিয়া কি সাৰ দিব? আপুনি সাৰৰ দোকান গ'লেতো নহ'ব। এতিয়া নিজে কিছু আলোচনা কৰিলে বেছি ভাল হয়, নিজে কিছু চিন্তা কৰিলে বেছি ভাল হয়, আপোনাৰ টকাখিনিও বাচি যাব, আপোনাৰ বেছি খৰচ নহ'ব। কেৱল মাত্ৰ এইকেইটা সাৰ দিব লাগিব। আমি আলোচনা কৈ আছোঁ। প্ৰথমত আপুনি ব্যৱহাৰ কৰিব লাগিব 1.5 কেজি ইউৰিয়া, 2.5 কেজি ছুপাৰ, 2 কেজি 500 গ্ৰাম ছুপাৰ, MOP যাক আমি সাধাৰণতে পটাছ বুলি কওঁ, MOP 1 কেজি 750 গ্ৰাম দিব লাগিব, বৰাক্স বা বৰণ 50 গ্ৰাম দিব লাগিব। এইটো কেনেকৈ দিব লাগিব তাৰ ব্যৱহাৰটো আমি কৈ আছোঁ। প্ৰথমে আপুনি ৰিং মেথডত 1 মিটাৰ বা 1.5 মিটাৰ দূৰত্বত আপুনি ৰিং মেথড 4 ইঞ্চি দকৈ খান্দিব লাগিব। খান্দাৰ পিছত আপুনি চাব নাৰিকলৰ গছৰ বগা এটা শিপা ওলাই আহিছে। এই শিপাটোৱে সাধাৰণতে খাদ্যবোৰ খায়। খাদ্য মানে যি আমি যেনেকৈ খাওঁ তেনেকৈ নহয়, ই এটা শিপাৰ জৰিয়তে খায়। গতিকে এই শিপাত যাতে লাগিব এই বস্তুখিনি কি কৈ আছোঁ আমি? সাৰ। এই সাৰখিনি আপুনি এই শিপাত দিব লাগিব। শিপাত দিয়াৰ পিছত আপুনি চাব আপোনাৰ নাৰিকল আকৌ ঠিক হৈ গৈছে। কিন্তু আপুনি বছৰি দুইবাৰকৈ দিব লাগিব। প্ৰথম দিয়াৰ নিয়মটো হৈছে বহাগ মাহত আপুনি এবাৰ দিব লাগিব। তাৰপিছত দুৰ্গা পূজাৰ সময়ত, আহিন মাহৰ সময়ত আপুনি আকৌ এবাৰ দিব লাগিব। বৰ্তমান সময় আহি গৈছে, আপুনি এবাৰ দি চাওক। আপোনাৰ চাওক, নাৰিকল গছজোপা বচোৱাৰ দায়িত্ব আপোনাৰ। যদি আপুনি এবাৰ গছ লগাই চাব 6 বছৰ 7 বছৰ লাগি যায় ফল এটা ধৰোঁতে, কিন্তু গছজোপা বচাব লাগিব। যদি নবচায় গছে ফল নিদিয়ে। যেনেকৈ আমাৰ খাদ্যৰ দৰকাৰ, এসময়ত আমি খাদ্য নাপাওঁ, ঠিক তেনেকৈ গছৰো খাদ্যৰ অভাৱ হয়। খাদ্য যদি আপুনি গছক পৰ্যাপ্ত পৰিমাণে নিদিয়ে, আপোনাক ফলো নিদিয়ে। আপোনাৰ মৰমৰ গছ নাৰিকল গছজোপা বচাওক আৰু আপোনাৰ প্ৰকৃতিটো ভাৰসাম্য ৰক্ষা কৰক। ধন্যবাদ। আজিৰ ভিডিঅ'টো ইমানে। আৰু যদি কিবা আমাৰ খেতিয়ক বন্ধুসকলে কিবা জানিব বিচাৰে, আমাৰ লগত যোগাযোগ কৰক। আপুনি সকলোখিনি তথ্য আমাৰ জৰিয়তে পাই থাকিব। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। ধন্যবাদ। আজিৰ ভিডিঅ'টো ইমানে।